নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আজি মই গৈ আছোঁ যোৰহাটৰ নিমাতী ঘাটলৈ বলক গৈ থাকোঁ ভিডিঅ'টো চাই থাকিব তো বন্ধুসকল এতিয়া পাৰ হৈ আহিলোঁ আমাৰ যোৰহাটৰ চাৰ্কেট হাউচ আৰু চাৰ্কেট হাউচ পাৰ হৈ আহি আমাৰ ইয়াত পাইছোঁহি স্মাৰ্ট বজাৰ আপোনাৰ বাওঁফালে দেখিছে স্মাৰ্ট বজাৰ ইয়াৰ আগতে বিগ বজাৰ আছিলে এতিয়া স্মাৰ্ট বজাৰ কৰিলে বন্ধুসকল এতিয়া পাইছোঁহি দাসিংক চাৰিআলি আৰু এই চাৰিআলি আপোনাৰ সোঁফালে আছে নৱালী আৰু বাওঁফালে আছে আমাৰ যোৰহাট সদৰ থানা এতিয়া পাই গ'লোহি যোৰহাটৰ এ টি ৰোড আৰু এতিয়া মই সোঁফালে ঘূৰি দিছোঁ এ টি ৰোডৰ আৰু এয়া হৈছে আমাৰ হৈছে ফুড ব্ৰিজ যোৰহাটৰ আৰু এতিয়া পাইছোঁহি বাটা আৰু পাই গ'লোহি নিৰ্মল চাৰিআলি ট্ৰেফিক পইণ্টত মই অলপ ৰখিছোঁ ট্ৰেফিক পইণ্টৰ ৰেড লাইট জ্বলি আৰু এখন দেখিছে নিৰ্মল চাইকেল মাৰ্ট এইখন হৈছে বহুত পুৰণি দোকান 1987 বনোৱা আৰু বহুত ডাঙৰ চাইকেল দোকান আহিব আপোনালোকে আৰু এতিয়া নিৰ্মল চাৰিআলি পাৰ হৈ আহিলোঁ পাই গ'লোহি যোৰহাটৰ ওলমা দলংখনৰ ওচৰত আৰু এই দলংখনৰ নামটো এইকাৰণেই ওলমা দলং ৰাখিছে যে দলঙৰ মাজত কোনো খুঁটা নাই দুইপাৰৰ পৰা ওলমি আছে দলংখন সেইকাৰণে এই নামটো হৈছে ওলমা দলং আৰু ইয়াৰ তলেদি যিখন নৈ গৈছে সেইখন হৈছে ভোগদ নৈ আৰু বেছিভাগ এখন নামেই ভোগদ দলং বুলি জনা যায় আৰু বন্ধুসকল এতিয়া পাইছোঁহি চেউনিয়ালি আৰু দেখিছে মানুহ ইমান নাই আজি চানডে গাড়ী ইমান নাই ভিৰ নাই বন্ধুসকল এতিয়া পাই গ'লোহি বৰপুল আৰু এয়া বৰপুল আৰু অকণমান দূৰ পামগৈ আৰু কেন্দুগুৰি তিনিআলি আৰু বন্ধুসকল এতিয়া পাই গ'লোহি কেন্দুগুৰি তিনিআলি আৰু এই কেন্দুগুৰি তিনিআলি মই বাওঁফালে সোমাই আহিছোঁ আৰু মই গৈ গৈ এতিয়া পামগৈ ৰাষ্ট্ৰীয় ঘাইপথ আৰু ৰাষ্ট্ৰীয় ঘাইপথ পামগৈ বেছি দূৰ নাই আৰু চাই থাকিব ভিডিঅ'টো শেষলৈকে আপোনালোকে এতিয়া পাই গ'লোহি ৰাষ্ট্ৰীয় ঘাইপথ ৰ'ব ৰ'ব চাই লওঁ মানুহ গাড়ী আহিছে নেকি নাই ব'লক এতিয়া ৰাস্তাটো পাৰ হৈ লওঁ আৰু ইয়াত দেখিছোঁ চাইনবোৰ্ড লাগি আছে নিমাতী ঘাটলৈ যোৱা ৰাস্তাটো আৰু এইফালে যাব লাগিব নিমাতী ঘাটলৈ চাই থাকিব ভিডিঅ'টো শেষলৈকে বাকী আৰু বন্ধুসকল পাই গ'লোঁ এতিয়া চাৰিগাঁও আৰু চাৰিগাঁৱৰ মাজতে আপোনালোকক লৈ গৈ আছোঁ আৰু চাৰিগাঁৱৰ ৰাস্তাটো খুবেই ধুনীয়া আৰু ক'তো ওখোৰা মোখোৰা নাই কিন্তু ৰাস্তাটোত সৰু ডাঙৰ হ'লেও এটাকৈ হ'লেও স্পীড ব্ৰেকাৰ আছে আগলৈ পামগৈ আৰু স্পীড ব্ৰেকাৰ আপোনালোকে দেখিব পাৰিছে কিমান এখন ধুনীয়া গাঁও এই চাৰিগাঁওখন আৰু চাৰিওফালে অকল সেউজ আৰু সেউজীয়া পৰিৱেশ আৰু বন্ধুসকল পাই গ'লোহি এতিয়া বাহনা কলেজ আৰু বাহনা কলেজ এতিয়া পাৰ হৈ আহিলোঁ বাহনা কলেজ পাৰ হৈ পামগৈ এটা সৰু স্পীড ব্ৰেকাৰ আৰু এয়া চাওক স্পীড ব্ৰেকাৰ পাই গ'লো পাৰ কৰিলোঁ স্পীড ব্ৰেকাৰটো আৰু গৈ আছোঁ নিমাতী ঘাটলৈ এতিয়া পাইছোঁহি এখন ধুনীয়া ধাননি পথাৰ আৰু এই ধাননি পথাৰ চাওক দুয়োপাৰে সেউজীয়া আৰু সুন্দৰ এটি দৃশ্য আৰু এতিয়া পাইছোঁহি নিমাতী আৰক্ষী চকী আৰু এই যিটো সোঁফালে ৰাস্তা গৈছে সেইফালে গৈছে ৰংদৈ আৰু বন্ধুসকল পাই গ'লোঁ এতিয়া নিমাতী ঘাট আৰু ব্ৰহ্মপুত্ৰৰ পাৰত আছে ইয়াৰ নিমাতী ঘাট আৰু ইয়াৰ ৰখাই থৈছে যাত্ৰীবাহী ফেৰী যাবলৈ সাজু হৈছে চাগে আৰু আপোনালোকক যিমানটো পাৰোঁ আপোনালোকক চেষ্টা কৰিছোঁ দেখাবলৈ এখন ফেৰী আৰু ব'লক আৰু আগলৈ গৈ থাকোঁ চাই থাকিব ভিডিঅ'টো একদম শেষলৈকে আপোনালোকে দেখিব পাৰিছে সৌ দূৰ ৰখি আছে এখন ফেৰী আৰু ফেৰীবোৰত যাবলৈ যাত্ৰী গৈ আছে বাইকত আৰু গাড়ীত গৈ আছে আৰু চাওক কিমান এটা ধুনীয়া পৰিৱেশ বাকী আৰু বন্ধুসকল এতিয়া উভতি আহিছোঁ আৰু যিমানখিনি পাৰিলোঁ আপোনাক দেখুৱাবলৈ চেষ্টা কৰিলোঁ কিন্তু মানে ঘাটত কি হ'লে আপোনাৰ পাৰ্মিশ্যন ল'ব লাগে কিবা কিবি আপোনাৰ ভিডিঅ' কৰোঁতে বা ফটো উঠাওঁতে চ' সেয়া আপোনালোকক ভালকৈ দেখুৱাব নোৱাৰিলোঁ চ' নেক্সট কেতিয়াবা মাজুলী গ'লে আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম
সো বন্ধুসকল আশা কৰো আপোনালোকে আজিৰ ভিডিঅ' চাই ভাল পালে আৰু কমেন্ট বক্সত কমেন্ট কৰি জনাব আজিৰ ভিডিঅ'টো কেনেকুৱা হৈছে জনাব আৰু আকৌ এটা নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাই আছো অতি সোনকালে সো চাই থাকিব চেনেলটো বাই বাই থেংক ইউ লাভ ইউ অল